হেল্ল' নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ। আজি এটা ধুনীয়া ৰেচিপি লৈ আহিছোঁ, জেং পিঠাৰ ৰেচিপি। বনাবলৈও বহুত ইজি হয় আৰু এটা ধুনীয়া টেকনিকেৰে মই এই পিঠাটো বনাই দেখুৱাম, গতিকে ভিডিঅ'টো শেষলৈ চাই যাব। এতিয়া আহক বেছি সময় পলম নকৰোঁ আৰু ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টে বাউল এটাত চালনীখন লৈ লৈছোঁ আৰু তাতে 2 কাপ পিঠাগুড়ি লৈছোঁ আৰু পিঠাগুড়ি এয়া নৰ্মেল ভাত খোৱা চাউলৰ পিঠাগুড়ি হয়। ধুনীয়াকৈ চালি লৈছোঁ। আকৌ এবাৰ ইয়াতে মই চালনীত চালি লৈছোঁ। আধা চামুচ নিমখ আৰু এইখিনি ধুনীয়াকৈ চালি ল'ম। ডেছক্ৰিপশ্যন বক্সত বাৰু ইংলিছত মই লিখি দিম কি ইনগ্ৰিডিয়েণ্টছ ইউজ কৰিছোঁ, কিমান পৰিমাণৰ ইউজ কৰিছোঁ, সকলোবোৰ লিখি দিম। এতিয়া ইয়াতে মই মিশ্ৰণটো বনাবলৈ কাৰণে ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ। অলপ অলপকৈ ঢালি যাম, এসোপামান পানী এবাৰতে নিদিওঁ। এটা ধুনীয়া কনচিষ্টেঞ্চিৰ বেটাৰ বনাই ল'ব লাগিব। বেটাৰটোৰ কনচিষ্টেঞ্চিটো বেছি ডাঠো হ'ব নালাগে, বেছি পাতলো হ'ব নালাগে। কেকৰ যিটো বেটাৰ হয় সেইটোতকৈ অকণমান পাতল হ'ব লাগে। বেটাৰটো এনেকুৱা টাইপৰ হ'লেই হৈ যায়। তাৰপিছত ইয়াতে দিম 2 টেবলস্পুন ৰিফাইন অইল আৰু এইখিনিও ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু আমাৰ জেং পিঠাৰ বেটাৰটো তৈয়াৰ হৈ গ'ল। এতিয়া এইখিনি ৰেষ্টত থৈ দিম, কমেও 20 to 25 মিনিটমান ঢাকি থৈ দিম। জেং পিঠাটো নৰ্মেলি হাতেদি বনায়, কিন্তু হাতেদি বনাই কৰি আকৌ ধুই আকৌ বনাই আকৌ ধুই তেনেকুৱা এটা জামেলা হৈ যায়। সেইকাৰণে এটা সৰু বটল লৈছোঁ আৰু মুখনিখনত 4টামান ফুটা কৰি লৈছোঁ। ফুটাকেইটা একদম বেছি সৰুও কৰা নাই, বেছি বহলো কৰা নাই, মিডিয়াম চাইজত হোলছকেইটা বনাই লৈছোঁ। আৰু এতিয়া বেটাৰখিনি অকণমান লৰাই দিওঁ আৰু এই বটলটোত কনভাৰ্ট কৰি ল'ম। বটলটোত ভৰ্তি কৰি ভৰাই ল'লোঁ আৰু অকণমান বাউলটোত আছে, এইখিনি বাৰু পিছত কৰি ল'ম। গেছত টাৱা বহাই দিছোঁ। টাৱাখন গৰম হ'লে গেছৰ ফ্লেমটো মিডিয়াম টু ল' কৰি দিম। এই জেং পিঠাটো টাৱা বা যিকোনো কেৰাহীতে বনাব পাৰি। এতিয়া ব্ৰাছ এডালত ৰিফাইন তেল লগাই লৈছোঁ আৰু টাৱাখন গ্ৰীজ কৰি ল'ম, যাতে পিঠাটো হোৱাৰ সময়ত ধুনীয়াকৈ আঁতৰাই লৈ আহিব পাৰোঁ। এতিয়া ব'লক পিঠাটো বনোৱা আৰম্ভ কৰি দিওঁ। বটলটোৰে যেনেকুৱা যিটো ম'শ্যনত হাতখন যায়, জাষ্ট গোল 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 গোলকৈ জেংকৈ আকাৰ দি গ'লেই হ'ল। 30 to 40 ছেকেণ্ডমান তেনেকৈ টাৱাত থৈ দিম। গেছৰ ফ্লেমটো মিডিয়াম টু ল'য়ে হৈ আছে। আৰু তাৰপিছত 3টা ভাজ দি দিম আৰু তেনেকেই আমাৰ জেং পিঠা হৈ যায়। চেম প্ৰচেছ এপ্লাই কৰি বাকীকেইটা পিঠাও বনাই ল'ম। যিকোনো ডিৰেকশ্যনত জাষ্ট জেংকৈ দিলেই হৈ গ'ল। ইয়াতে মই এটা কথা মন কৰিছোঁ, ফুটা মই 4টা কৰি লৈছিলোঁ, কিন্তু এটা ফুটাৰ পৰাহে ওলাই থকা যেন লাগি আছে। বাৰু যি নহওক, জেং পিঠাটো হৈ গৈ আছে তেনেকেই। আৰু বাকীকেইটা পিঠাও মই পটাপট বনাই ল'লোঁ। দেখিছে নহয় কিমান ইজি হয় জেং পিঠা বনোৱা, আৰু খাবলৈও নিমখীয়া ভাল লাগে। বিহু বতৰত কিমান মিঠা খাই থাকিব, হয়নে নহয়? 2টামান পিঠা নিমখীয়াও খাবলৈ মন যায়। ত' যেতিয়াই মন যায় তেতিয়াই ইজিলি এনেকৈ বনাই খাবলৈ পাৰি। গৰমে গৰমে এনেকৈ খাবলৈ পাৰি লাল চাহৰ লগত। আৰু জেং পিঠা আমি ষ্ট'ৰ কৰিও ৰাখিব পাৰোঁ কেইদিনমানলৈ। বনাই হোৱাৰ পিছত এনেকৈ ৰ'দত অলপমান দি থ'ব লাগে। আৰু তাৰপিছত এয়াৰটাইট কণ্টেইনাৰত ষ্ট'ৰ কৰি ৰাখিব পাৰি কমেও 1 উইকমান। আৰু যেতিয়া খাবলৈ মন যায় তেতিয়া এখন এখনকৈ উলিয়াই তেলত ভাজি ক্ৰিস্পি কৰি খাবলৈ পাৰিব। ৰ'দৰ পৰা লৈ আহিলোঁ আৰু কেইখনমান এতিয়া ভাজি খাম। আৰু বাকীখিনি বৈয়াম এটাত থৈ দিম, এসপ্তাহলৈ থৈ দিব পৰা যাব। এয়া আমাৰ তৈয়াৰ হৈ গ'ল জেং পিঠা, ক্ৰিস্পি এণ্ড চল্টি পিঠা ৰেচিপি। তো কেনেকুৱা লাগিল আজিৰ মোৰ এই জেং পিঠা ৰেচিপিটো? যদি ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব
আৰু লগতে ছাবস্ক্ৰাইবো কৰি থৈ দিব আৰু লগত থকা বেল আইকনটো ক্লিক কৰি থৈ দিব আৰু পিঠা ৰেচিপি আহি আছে আৰু বেলেগ অন্য ব্লগ ভিডিঅ' আহি আছে গতিকে চাই থাকিব মোৰ ভিডিঅ'সমূহ নমস্কাৰ